হয় শিৱসাগৰ দিখাৰৰ হাতীকোষৰ বৰমছজিদৰ সমীপৰ দুটা পৰিয়াল নিশাই আচলতে নিশা পুৱতি নিশাই ঘৰ এৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে ইয়াৰ কাৰণ প্ৰশাসনৰ উচ্ছেদ অথবা আন কোনোৱে তেওঁলোকক খেদি পঠিওৱা নাই এখন ট্ৰেইলাৰৰ বাবে এই কাণ্ড সংঘটিত হৈছে মই দেখুৱাইছোঁ কাৰণ তেওঁলোকৰ ঘৰৰ ওপৰতে এখন বৃহৎ আকাৰ ট্ৰেইলাৰ যিখনত পঁয়ত্ৰিছ টনতকৈও অধিক গধুৰ ইয়াত যন্ত্ৰ পাতি আছে যিখনক কঢ়িয়াই আনিছিলে এই ট্ৰেইলাৰখনে সেই ট্ৰেইলাৰখনৰ এই যিটো মোৰ হাতীকোষৰ মথাউৰি সেই ঠেক মথাউৰিটোৱেদি লৈ আহিছিলে আৰু যাৰ ফলত অতি ভয়ংকৰ এক দুৰ্ঘটনা সংঘটিত হোৱাৰ পৰা কথমপি ৰক্ষা পৰিছে আচলতে দু দুটা পৰিয়ালৰ প্ৰাণ কথমপি ৰক্ষা পৰিছে কাৰণ সেই যিটো ট্ৰেইলাৰখন যি যিখনত প্ৰতিষ্ঠানৰ অধিক বুজাই কঢ়িয়াই আনিছে ট্ৰেইলাৰখনে সেই ট্ৰেইলাৰখন খাৱৈলৈ গৈ আছে যিহেতু ৰাস্তাটো অতি ঠেক আছিলে ইয়াৰ চকা বৰ্তমান খাৱৈত পৰিছেগৈ আৰু এই যিকেইটা ঘৰ দেখিছে এই ঘৰকেইটাৰ ওপৰতে পৰাৰ সম্ভাৱনা বৰ্তমান প্ৰকট হৈ পৰিছে কাৰণ ট্ৰেইলাৰখন খহি খহি গৈ আছে মই ইয়াৰ ড্ৰাইভাৰ আছে আৰু পোনপ্ৰথমে মই ড্ৰাইভাৰজনৰ পৰা জানিব বিচাৰিম তেওঁ আচলতে ক'ৰ পৰা ক'লৈ গৈ আছিলে সেই বিষয়ে জানিব বিচাৰিম কাঁহ আছে আৰু এটা কাঁহ জান হায়দৰাবাদ है हैदराबाद से इसमें क्या है मशीन है कितना है वेट का 33 33 33 33 क्यों ऐसा हुआ लोकेशन से गड़बड़ है हां लोकेशन लोकेशन का जीपीएस जीपीएस देख के आया हाँ अब क्या करेगा अब कंपनी वाला करेगा मनी क्या कंपनी इसको कैसे ले जाना যে এই ট্ৰেইলাৰখন দুখন ট্ৰেইলাৰ আছিলে এই ট্ৰেইলাৰখন জে জে এইচ ৱান ওৱান টু পি ছেভেন নাইন ওৱান এইট এই নম্বৰৰ এই ট্ৰেইলাৰখন বৰ্তমান আগলৈও নিব নোৱাৰে পিছলৈও নিব নোৱাৰে যিখনৰ ও ওপৰত আচলতে পঁয়ত্ৰিছ টনৰ অধিক সা সঞ্জাম আছে মই দেখুৱাইছোঁ ইপিনে এই যিটো মূল পথ মথাউৰিটো এইটো সম্পূৰ্ণ আৱদ্ধ হৈ পৰিছে পুৱাৰে পৰা সম্পূৰ্ণ যান বাহন বা যাত্ৰী কোনো লোক এই এই পথেদি আহিব পৰা নাই কাৰণ সম্পূৰ্ণ এই মথাউৰিটো আৱদ্ধ হৈ পৰিছে এজন ব্যক্তি আছে আপোনালোকৰ ঘৰৰ ওপৰত বৰ্তমান সৰু সৰু অৱস্থা হয় কি হৈছিলে কি হৈছিলে মানে প্ৰথম অৱস্থাত অঁ প্ৰথম অৱস্থাত তাৰমানে ট্ৰেইলাৰখন আহি পেলাই খাৱৈ চাইডে সোমাইছে অঁ সোমোৱাৰ পাছত অঁ সোমোৱাৰ পাছত আমি তিনিটা মানুহ শুই আছিলোঁ শুই থকা অৱস্থাত মানে ভয়ৰ চোতাত আমি জান লৈ পলাইছোঁ তেনেকুৱা এটা ড্ৰাইভাৰে কৈছে তোমালোকে ওলাই দিয়া গাড়ীখন পৰা চাঞ্চ আছে পৰা চাঞ্চ আছে ইয়াৰ কাৰণে আমি তিনিজন মানুহ যদি আমি নেদেখিলোহেঁতেন আমি মৰি গ'লোহেঁতেন আৰক্ষী আহিছিলে পেট্ৰলিং ডিউটত আহি পেলাই চাই গল চাই গৈ পেলাই কলে যে ইয়াৰ ব্যৱস্থা এইটো দিনত হব তোমালোকে হাই হুলস্থুল নকৰিবা এতিয়া তোমালোকে ভিতৰত নোসোমাবা বাহিৰত থকা এনে এতিয়া আমি বাহিৰত আছো হয় এই এই অৱস্থা মই পুনৰ দেখুৱাইছোঁ ট্ৰেইলাৰখন যিকোনো মুহূৰ্ততে ঘৰৰ ওপৰত পৰিব পাৰে অতি বিপদজনকভাৱে বৰ্তমান এনে খাৰলৈ বাগৰি পৰিছে ট্ৰেইলাৰখন আৰু ঘৰৰ ওপৰত পৰো পৰোঁ অৱস্থা এই ট্ৰেইলাৰখন বৰ্তমান আগলৈও নিবনুৱা পিছলৈও নিবনুৱাই কাৰণ এই যিটো পথ তথা মথাউৰি অতি ঠেক অনাগত সময়ত লক্ষণীয় হ'ব যান বাহন নিয়ন্ত্ৰণ আৰক্ষীয়ে কি ধৰণে ইয়াৰ ব্যৱস্থা কৰিব সেয়া আলক্ষণ হ'ব কিন্তু এই মুহূৰ্তত দুটা পৰিয়ালৰ মাজত হাহাকাৰ লাগিছে কাৰণ তেওঁলোক ঘৰত বৰ্তমানলৈকে পুৱতি নিশাৰ পৰা তেওঁলোক বাহিৰত আছে ঘৰত সোমাব পৰা নাই এই ক্ষেত্ৰত আচলতে জি পি এছ চাই তেওঁলোকে আহিছিলে মোবাইলত ইণ্টাৰনেটত জি পি এছ চাই তেওঁলোকে আহিছিলে কিন্তু ভুল নিৰ্দেশনা তেওঁলোকে সন্মুখীন হ'ল যাৰ বাবে এই ঘটনা দুৰ্ঘটনা বৰ্তমান সংঘটিত হৈছে